Namaskar. Ishan Newsor Homuk Torkokole Swagotam Zonai Studio Moi Pubali Horma. Alkahor Bukut Ekon Bilahi Hotel. Hotel Connor Saru Palekable Meg Arumek. Apuni Hotu Pabise Eakuno Kolpo Kahini Nohoi. সম্প্রতি ভূপৃষ্ঠৰ এখন হোটেলে সুবলৈ সক্ষম হৈছে আকাশ আপোনাৰ যদিহে আকাশৰ বুকুত এখাজ হোৱাৰ মন সপোন পুহি ৰাখিছে বাস্তৱত পৰিণত হ'ব সেই সপোন কিয়নো নিৰ্মাণ কৰি উলিওৱা হৈছে গগনচুম্বী এখন হোটেল ভূপৃষ্ঠৰ পৰা প্ৰায় 2000 ফুট ওপৰত নিৰ্মাণ কৰা হৈছে এই বিলাহী হোটেলখন আকাশৰ মেঘৰ মাজত এই হোটেলত আপুনি ল'ব পাৰিব সুস্বাদু খাদ্যৰ জুতি আপোনাৰ হয়তো মনত প্ৰশ্ন হয় এয়া কেনেকৈ সম্ভৱ হ'ব পাৰে এনে অসম্ভৱ যেন লগা এটি কামেই সম্ভৱ কৰি দেখুৱাইছে চীনে তথ্য প্ৰযুক্তিৰ ক্ষেত্ৰত প্ৰায়ে সমক্তি আহিছে ৰঙা চীনে দেখখনৰ আন এক কাৰ্যই পুনৰ সমকিত কৰিছে বিশ্ববাসী এবাৰ দেখখনে নিৰ্মাণ কৰিছে বিশ্বৰ সুউচ্চ বিলাসী হোটেল 120 মহলীয়া এটি অট্টালিকাৰ আটাইতকৈ শীৰ্ষ মহলা অৰ্থাৎ 120 মহলাত চীনে নিৰ্মাণ কৰি উলিয়াইছে হোটেলখন Shanghai Bissor Huso Bilaki Hotel Con Mukoli Korahose. Sinor Soho Botris Peter Usotar Shanghai Tower Ataikoi Hir Homohola Mukoli Korahose, Proton Con Hotel. Olekoje Dubai Burj Khalifa Pasote. Shanghai Tower Bissor Pitorte Ataikoi Uko Talika. A Hotel Conot Ase a Hopo Hosti Kuta. J Hotel Hisape Namakoron Korahose, a Hotel Conot. Our Sinor Jinjiang International Hotel or Ek অংশ বিশেষ এই হোটেল অতি বিলাসী এই বিলাসী হোটেলৰ সুবিধাবোৰ শুনিলে আচৰিত হ'ব আপুনি এই বিলাসী হোটেলত আছে হাতখন ৰেষ্টুৰেণ্ট বাৰ স্পা আৰু বহু অত্যাধুনিক হা সুবিধা অট্টালিকাটোৰ 84 মহলাত আছে সুইমিং পুল ইয়াত সংযুক্ত লিফট প্ৰতি সেকেণ্ডত 18 মিটাৰ গতিবেগত যায় আৰু লিফটৰ ইমানে স্পীড যে সকুৰ পলক জবাতে শীৰ্ষৰ মহলাত উপস্থিত হ'ব পাৰিব আপুনি এই হোটেলৰ প্ৰায় আপুনি আকাশৰ মেঘৰ সৌন্দৰ্য উপভোগ কৰিব পাৰিব অৱশ্যে এই হোটেলত জিৰণি লোৱাৰ সুবিধা লাভ কৰাটো সকলোৰে পাবে সম্ভৱ নহয় অতি সম্ভ্ৰান্ত তথা ধনবান অতিথি সকলেহে এই হোটেলত জিৰণি লোৱাৰ সুযোগ লাভ কৰিব মুকলিৰ দিনাখন স্পেশাল এক্সপেৰিয়েন্স ৰেট হিচাপে হোটেলত এৰাতিৰ বাবে ধাৰ্য কৰা হৈছিল 450 ডলাৰ হোটেলখনত এনিহা কটাব লাগিলে $10,000 পৰ্যন্ত ধন ব্যয় কৰিব লগা হ'ব এগৰাকী অতিথিয়ে উল্লেখ যে দুবাইত আছে বিশ্বৰ সবাতোকৈ ওখ হোটেলখন এই হোটেলখনৰ নাম হৈছে গেবোৰা 75 বহলিয়া এই হোটেলখনৰ উচ্চতা 356 মিটাৰ পেৰিছৰ আইফেল টাৱাৰতকৈও এই হোটেল 32 মিটাৰ ওখ আৰু এই হোটেলত আছে 528টা কোঠা হোটেলত দিয়া হৈছে সোণৰ প্ৰলেপ এই হোটেলখন নিৰ্মাণ কৰি নিজৰে পূৰ্বৰ ৰেকৰ্ড ভংগ কৰিছিল সৌদি আৰৱে এই হোটেলখন নিৰ্মাণৰ পূৰ্বে ডুবাই জে ডব্লিউ মেৰিয়ট মাৰ্কুইছ আছিল সবাতোকৈ ওখ হোটেল পিছে এই হোটেলৰ ৰেকৰ্ড ভংগ কৰিলে ডুবাইতে নিৰ্মাণ কৰা গেবোৰা নামৰ হোটেলখনে জে ডব্লিউ মেৰিয়ট মাৰ্কুইছ নামৰ হোটেলতকৈ 1 মিটাৰ ওখ গেবোৰা নামৰ হোটেলখন আৰু হোটেলখনত আছে 4খন ৰেষ্টুৰেণ্ট অপেন এয়াৰ পুল হোটেলৰ মহলাত আছে বিলাহী স্পা আৰু হেলথ ক্লাব অৱশ্যে এই হোটেলত থাকিবলৈ আপুনি ব্যয় কৰিব লাগিব বৃহৎ পৰিমাণৰ ধন আনহাতে বিশ্বৰ আটাইতকৈ ব্যয়বহুল হোটেলখন আছে লাছ ভেগাছত 9000 বৰ্গ ফুট বিস্তৃত এই দা পামস এম্পেথি সুট নামৰ হোটেলখন এক প্ৰকাৰ লাছ ভেগাছৰ বাবে গৌৰৱ হোটেলখন ব্ৰিটিছ শিল্পী ডেমিয়ান হাৰ্টছে নিৰ্মাণ কৰিছিল এই হোটেলখনত এটা ৰাতি থকাৰ বাবে ব্যয় কৰিব লাগিব প্ৰায় 72 লাখ টকা আৰু য'ত 24 ঘণ্টাৰ বাটলাৰ সেৱা সোফাৰ কাৰ সেৱা ব্যক্তিগত সম্পত্তি ভ্ৰমণ ষ্টুডিঅ' সেৱা ৰেকৰ্ডিং সেৱা লাভ কৰিব গ্ৰাহকে